আজি ডিমৰীয়া অঞ্চলৰ সোণাপুৰত একাংশ বহিৰাজ্যৰ পৰা অহা বণিক গোষ্ঠী তেওঁবিলাকে আমাৰ ইয়াৰ যিবিলাক ট্ৰাইবেল ভূমি আছে ট্ৰাইবেল বেল্টৰ ভূমি আছে আৰু কিছুসংখ্যক ভূমি ম্যাদী ভূমি এই ভূমিবিলাক ভুৱা নামজাৰি কৰি মই সকলোকে নকওঁ একাংশ মাৰোৱাৰী বণিকগোষ্ঠীয়ে মানে আগ্ৰসন কৰিছে সেই উদ্দেশ্যে আমি বিশেষকৈ দৈৱিক চিমেণ্ট আৰু তাচ চিমেণ্টৰ যিকেইজন মালিক আছে দিনেশ আগৰৱালা ওৰফে পাপু আগৰৱালা বসন্ত মিত্ৰল এওঁলোকক ট্ৰাইবেল বেল্টৰ ভূমি ক্ৰয় কৰি দিছে কেইজনমান সোণাপুৰৰ বিশেষ দালালে আৰু সেইকেইজন দালাল হৈছে আবু কৌশাৰ আৰু তবজুল আলি আৰু নুৰু মহম্মদ আহমেদ এই তিনিজনে হৈছে এই তিনিজনে হৈছে মানে সোণাপুৰৰ ভূমিৰ ওপৰত দালাল কৰা লোক এতিয়া প্ৰশ্ন হ'ল যে যিটো সময়ত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে বহিঃৰাজ্যৰ পৰা যিসকল ব্যক্তি ইয়াত আহিছে পূৰ্ব মংগলৰেই হওক বা বণিক গোষ্ঠীয়ে হওক তেওঁবিলাকে কোনো কাৰণতে বেল্টৰ মাটিয়েই হওক বা নং বেল্টৰ মাটিয়েই হওক তেওঁলোকে ক্ৰয় কৰিব নোৱাৰিব আৰু সেই একে সময়তে আজি সোণাপুৰত অৰ্থাৎ সোণাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত আজি এই দৈৱিক চিমেণ্ট আৰু তাজ চিমেণ্টৰ যি উদ্যোগপতি তেওঁলোক আমাৰ অসমীয়া অসমৰ খিলঞ্জীয়া লোক নহয় তেওঁলোক হৈছে বহিঃৰাজ্যৰ পৰা অহা অনা অসমীয়া বণিকগোষ্ঠী আৰু তেওঁলোকৰ নাম হৈছে দীনেশ গোৱালা দিনেশ আগৰৱালা ওৰফে পাপু আগৰৱালা আৰু বসন্ত মিত্তল কেনেকৈ তেওঁলোকে বহিঃৰাজ্যৰ পৰা আহি আজি আমাৰ অসমীয়া জাতি জনজাতি খিলঞ্জীয়া লোকৰ ভূমি অধিগ্ৰহণ কৰি তেওঁলোকে আজি সেই কৃষি পথাৰত সেই জনবসতি অঞ্চলত কেনেধৰণে তেওঁলোকে ভূমি অধিগ্ৰহণ কৰি পেলাই তেওঁলোকে উদ্যোগ গঢ়ি তুলিবলৈ ধৰিছে ই এটা লাজ্জৰ বিষয়ে এটা লজ্জাজনক কথা এক চৰম পন্থা মই আপোনালোকৰ এইখিনি পাই ক'বলৈ পাই সুখী হ'ম যে দুয়োটা চিমেণ্টৰ উদ্যোগৰ ওপৰত মই চাৰিটা ডিপাৰ্টমেণ্টত ইতিমধ্যে আৰ টি আই কৰিছোঁ ইতিমধ্যে তিনিটা ডিপাৰ্টমেণ্টৰ আৰ টি আই তথ্য যোগান ধৰিছে মোৰ আৰু এই তথ্যত কৈছে যে কৃষি বিভাগে কৈছে যে তাত বৃহত্ত অঞ্চলৰ যি কৃষিভূমি আছে বা জনবসতি অঞ্চলৰ ভূমি হয় তাৰ ওপৰত আমি কোনো এন অ' চি প্ৰদান কৰা নাই চিমেণ্ট ফেক্টৰী দৈৱিক আৰু তাজক আৰু মহামান্য জিলা আয়ুক্ত কাৰ্যালয় আমাক কৈছে যে তাত কোনো ধৰণৰ চিমেণ্ট উদ্যোগ পতাৰ কাৰণে আমাৰ তাত কোনো ধৰণৰ তথ্য নাই বামুণী মৈদামত থকা উদ্যোগ বিভাগে কৈছে যে তাজ আৰু দৈৱিক চিমেণ্টৰ ক্ষেত্ৰত আমাৰ তৰফৰ পৰা বা তেওঁলোকৰ তৰফৰ পৰা আমাৰ ডিপাৰ্টমেণ্টত কোনো তথ্য নাই গতিকে কেনেকৈ তেওঁলোকে সংস্থাপন কৰিবলৈ ওলাইছে সেই টাইবেল বেল্টৰ মাটিৰ ওপৰত চিমেণ্ট ফেক্টৰী এইটো হৈছে ডাঙৰ প্ৰশ্ন আৰু সেইখিনি হৈছে সম্পূৰ্ণ হিচাপে আমাৰ কৃষকসকলৰ ভূমি এই কৃষকসকলৰ ভূমিত কি ধৰণে কি অন্যায়ভাৱে তেওঁলোকে উদ্যোগ স্থাপন কৰিব ওলাইছে এইটো আচলতে সাংঘাতিক ধৰণৰ এক প্ৰকাৰ কথা হৈ পৰিছে আৰু প্ৰশ্ন হৈ পৰিছে চাওক দুই নম্বৰত হৈছে এই গোটেই বিষয়টোৰ ওপৰত আমি কৃষক শ্ৰমিক উন্নয়ন সংগ্ৰাম সমিতিয়ে আমি জিলা উপায়ুক্ত ডাঙৰীয়াক পুলিচ কমিশ্যনক আৰু শেহতীয়া হিচাপে আমি যোৱা তেইছ আঠ দুহেজাৰ চৌব্বিছ তাৰিখে মুখ্যমন্ত্রী ডরিয়াক আমি অবগত করেছো অবগত করেছো যে এইটার উপর এক তদন্ত হব লাগে আর তদন্ত হয়ে উক্ত মাতিখিন পেলায় আমার কৃষক সকল সেই মাতি ঘুরাই দিয়ে ব্যবস্থা গ্রহণ লাগে এটা প্রশ্ন হল এইখানে যাওতে দৈবিক সিমেন্ট উদ্যোগের মালিক দীনেশ আগরওয়ালা তথা পাপু আগরওয়ালায় মোক পানে মৰা ভাবুকি দিছে দম দম দিছে যিদিনা হিয়াৰিং হৈছিলে চামোটা পথাৰত চামোটা পথাৰত হিয়াৰিং হোৱা দিনা মোক দিনে চাগৰলৈ ওৱে পাপুৱা গ'লে মোক পানে মৰা ভাবুকি দিছে যে তই যদি এই ক্ষেত্ৰত আৰু মাক মাত তেতিয়াহ'লে তোক যিকোনো ঠাইত তোক আমি হত্যা হত্যা কৰিম বুলি সেইদিনা মোক দম দিছে এই পক্ষত মই সোণাপুৰীক ইতিমধ্যে গোচৰ ৰুজু কৰিলোঁ কিন্তু আজিলৈকে কেছটো ৰেজিষ্টাৰ নকৰিলে তাৰপিছত গুৱাহাটী পুলিচ কমিশ্যনাৰক দিলোঁ জিলা আয়ুক্ত ডাঙৰীয়াক দিলোঁ আজিলৈকে ইয়াৰ ওপৰত কোনো ধৰণে দীনেশ আগৰৱালা বা পাপু আগৰৱালাক আজিলৈকে তেওঁক থানাই মাতিলে অনাই পুলিচ কমিশ্যনাৰে মাতিলে আমি গম নাপালোঁ গতিকে এনেধৰণৰ বণিক গোষ্ঠীৰ বিৰুদ্ধে আৰু কৃষকৰ ট্ৰাইবেল বেল্টৰ ভূমি সুৰক্ষাৰ কাৰণে যদি আমি মাত মাতোতে আমি যদি বণিক গোষ্ঠীৰ বহিৰাগত বণিক গোষ্ঠীৰ যদি আমি দম খাবলগীয়া হয় মৃত্যুবৰণ হ'ব হ'বলগীয়া হয় তেতিয়াহ'লে অসম চৰকাৰ দায়ী হ'ব লাগিব অসম চৰকাৰৰ প্ৰশাসন দায়ী হ'ব লাগিব সোণাপুৰ থানাৰ অচি দায়ী হ'ব লাগিব মোৰ যদি ইয়াত কিবা অঘটন ঘটে দুই নম্বৰ দুই নম্বৰ হৈছে যে অতি শীঘ্ৰে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই এতিয়াও গতিকে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আইন বিৰোধী তেওঁলোকে আইন হাতত উঠাই লৈছে দীনেশ আগৰৱালাহঁতে কাৰণ মোক মাৰ পানে মৰা ভাবুকি দিছে তেওঁলোকে এইটো আইন উঠাই লোৱা নাই তেওঁলোকে ইয়াৰ ওপৰত কিয় সোণতপুৰ থানাই এতিয়াও কি কাৰণত ব্যৱস্থা গ্ৰহণ কৰা নাই দিনেশ আগৰৱালাহঁতৰ ওপৰত গতিকে আমি অসম চৰকাৰৰ পুলিচ প্ৰশাসনক আমি সকীয়াই দিব বিচাৰিছো এনেধৰণৰ বহিৰাগত বণিক গোষ্ঠীক যদি তেওঁলোকে সুৰক্ষা দিয়া ব্যৱস্থা গ্ৰহণ কৰে আমি অসমীয়া খিলঞ্জীয়া লোক আমি অসমীয়া খিলঞ্জীয়া লোক আমি অসমীয়া খিলঞ্জীয়া লোক হৈ আজি সোণাপুৰত ট্ৰাইবেল ভূমি আৰু নন ট্ৰাইবেল ভূমি অধিকাৰ সুৰক্ষাৰ মাত মতাৰ কাৰণে আজি বণিক গোষ্ঠীৰ ওচৰত আমি সারিবল আমার পানে মরা ভাবুকি দিছে তাত আর লাজর কথা আছে নাকি ইয়াত চরম কথা আছে নাকি এইখানে পুলিশ প্রশাসন কি আমার খিলঞ্জিয়া লোক নহয় কি খিলঞ্জিয়া নহয় যিখিনি পুলিশ প্রশাসন খিলঞ্জিয়া হয়ে এজন খিলঞ্জিয়া ব্যক্তিক পানে মরা ভাবুকি দিয়ার পিছতো এতিয়াও দীনেশ আগরওয়ালার উপর কোনো ধৰণৰ একশ্যন লোৱা নাই ইয়াত চে আৰু দুখৰ বিষয় নাই গতিকে আমি ইতিমধ্যে আমাৰ সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ এটা আমি আইনী পকিয়াই যাম আমি ইতিমধ্যে আৰু দুটা ডিপাৰ্টমেণ্টৰ তথ্য সংগ্ৰহ কৰিবলৈ বাকী আছে এই দুইটা ডিপাৰ্টমেণ্টৰ তথ্য সংগ্ৰহ কৰি আমি এই দুইটা চিমেণ্ট উদ্যোগ বন্ধ কৰাৰ কাৰণে আমি কলিকতাত যে গ্রীন ট্রিবিউনেল কোর্ট আছে এই কোর্টক আমি গোসরতরার সিদ্ধান্ত গ্রহণ লগে লগে যদি এই সিমেন্ট উদ্যোগ বন্ধ করে আমার থলুয়া খিলঞ্জীয় জাতি জনজাতি সকল যদি এই ভূমিখিনি ঘূৰাই দিয়া ব্যবস্থা সার্কুল অফিসার বা দিয়া জেলা উপায়ুক্ত নকরে তো আমি তীব্র আন্দোলন গড়ে তুলবলে ইতিমধ্যে আমি সিদ্ধান্ত গ্রহণ করছি মই ডিমৰীয়া চাহ জনজাতি ভূমি সুৰক্ষা সমিতিৰ সভাপতি আমাৰ দৃষ্টিগোচৰ হৈছে যে চামতাপথাৰ অঞ্চলৰ কপালঘাটাৰ বেকচাইডে জনবেষ্টনী এলেকাত আৰু এইটো বিশেষকৈ ট্ৰাইবেল বেল অধীনত এই অঞ্চলসমূহ হয় ইয়াত যাৰ যোগ্যতা নাই যোগ্যতাবিহীন ব্যক্তিয়ে মাটি ক্ৰয় কৰি ইয়াত মানে কি প্ৰদূষিত উদ্যোগ গঢ়িবলৈ চেষ্টা চলাইছে ইয়াত আমি তীব্ৰ বিৰোধিতা কৰিছোঁ কাৰণ তেওঁলোকে ট্ৰাইবেল বেল্ট আইনখন নচ্ছাত কৰিছে গতিকে এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষই বিশেষকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ ইয়াৰ বিশেষ তদন্ত আয়োগ এটা গঠন কৰি ইয়াৰ ওপৰত তদন্ত হ'ব লাগে আৰু ট্ৰাইবেল বেল্ট মাটিত যে নন ট্ৰাইবেল যিবিলাক নেকি প্ৰটেক্টেড নহয় নন প্ৰটেক্টেড আৰু অনাম অসমীয়া লোক তেওঁলোকৰ যোগ্যতা নাই এই যোগ্যতাবিহীন ব্যক্তিসকলৰ নামজাৰিবোৰ কৰ্তন কৰিব লাগে আৰু মাটিবোৰ সুৰক্ষা প্ৰদান কৰিব লাগে জনজাতীয় অঞ্চলৰ মাটিসমূহ সুৰক্ষা প্ৰদান কৰিব লাগে আৰু ইয়াৰ পৰা বিশেষকৈ জনবেষ্টনী তাতে ইমানেই মানে মানুহৰ জনবেষ্টনী আছে ঘনত্ব আছে তাত চিমেণ্ট ফেক্টৰীটো হোৱাৰ কোনো কাৰণেই নাই গতিকে এই চিমেণ্ট ফেক্টৰীটো ইয়াৰ পৰা আঁতৰ কৰিব লাগে চিমেণ্ট ফেক্টৰীসমূহ আচলতে প্ৰদূষিত উদ্যোগসমূহ আচলতে পাহাৰৰ দাঁতিত য'ত মানুহৰ জনসংখ্যা নাথাকে তেনেকুৱা অঞ্চলত হ'ব লাগে য'ত মানুহৰ ক্ষয় ক্ষতি নহয় তেওঁলোকে বলপূৰ্বকভাৱে ইয়াতে যিটো চিমেণ্ট কাৰখানা খুলিব ধৰিছে ইয়াতে জনহিতৰ কাৰণে নহয় ইয়াততো মানুহৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হ'ব এইটো একদম নিশ্চিত গতিকে চৰকাৰক অনুৰোধ জনাইছো যাতে এইবোৰ সোনকালে তদন্ত কৰি বন্ধ কৰিব লাগে আৰু আৰু কৃষিভূমিসমূহ বিশেষকৈ এইবোৰ কৃষিভূমি হয় কৃষিভূমিসমূহ আহ কৃষকসকলক উভতাই দিব লাগে ধন্যবাদ মাটিখিনি আমাৰ মানে প্ৰথম মানে যিটো অৱস্থাত আছিলে আমি মাটিখিনি খাজনা পাতি দি আছো চব দি আছো ঠিকে আছে পিছত চাওঁ যে আমি মাটিখিনি আমাৰ মা নামত আছিলে মাত মে থৈ গৈছো বহুত আগত সেই মাটিখিনি কিবা পাপুৱা গড়ালৰ মানে মাটিটো আপোনাৰ ইয়াৰ পৰা হৈছে আপু কালচাৰ আৰু দুই তিনিজনমান মানুহ আছে আমাৰ গাঁৱৰে তেওঁলোকৰ মানে বদমাছিগুৰি মাটিটো বিক্ৰী কৰি দিলে বিক্ৰী কৰাত আমি গ'লোঁ যোৱাৰ পিছত আমাক কৈছে মাটি কিনি লৈছোঁ লাষ্টত যেতিয়া আমি কাষ চাপিলোঁ প্ৰাগ নিউজৰ বা এইবিলাক কাষ চাপাৰ পিছত আমাক ক'লে বোলে মাটিখিনি এৰি দিম আপোনালোকে এইটো উঠাই লওক তে আমি উঠাই লোৱা নাই তে মাটিখিনি আমাক এৰি দিম বুলি কৈছে এতিয়া মাটিখিনি আকৌ সিহঁতক বাউণ্ডাৰী দি কিনে সোমাই লৈছে আৰু যেতিয়া আমি যাওঁ আমাক মানে বেয়াকৈ দম দিয়ে মাটি আছিল তাত আছিলে চাৰে সাত বিঘা এতিয়া চাৰে চাৰি বিঘা পাই আছো আমি আৰু এটা অ চাৰে সাত বিঘা আৰু এটা দাগতো আমাক এনেকৈ ঊনত্ৰিশ নম্বৰ পাত্ৰতো সেনেকুৱা এটা কৰিছে দুটা দাগ আমাক এনেকৈ মোৰ নাম ৰজত ঢালি আৰু মেইন আমাৰ মামাৰ নাম হ'ল তাজুল এতিয়া আমি বিচাৰিছো যে আমাৰ ভূমিখিনি আমাক অতি সোনকালে যদি মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি আমাক মাটিখিনি যদি সোনকালে যদি কৰি দিয়ে অলপ ভাল পাওঁ আমি